नमस्कार महोदय आही पोर से राज्य खनर बारे खंडियार केबाटाउ बिग ब्रेकिंग न्यूज आज होइसे 23 मे ओखम लगते भारतर विभिन्न प्रांतर पडा एने धनर खबर खम नितो सबर कारणे चैनल टू सब्सक्राइब करी वीडियो टुत एटा लाइक कर दिबो ए महोदय आज एटा गुरुत्वपूर्ण खबर जुनमनी रबार प्रसंगत आरो मात नामाते अखम सरकारे बनसाइन कार्यक जनाइसे आदरणी অসমত ধৰণা প্ৰতিবাদ কিয় লাগে ৰাজ্যৰ একাংশ দল সংগঠনৰ নেতাক এবছৰলৈ ধৰণা প্ৰতিবাদ নকৰিবলৈ শিৱসাগৰ প্ৰকাশনে বনচাইন কৰুৱাৰ কাৰ্য সন্দৰ্ভত আজি সাংবাদিকৰ এক প্ৰশ্নৰ উত্তৰত এইদৰে কয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় অসমত ধৰণা প্ৰতিবাদ কিয় লাগে প্ৰকাশনে যদি তেনে কোন পদক্ষেপ লৈছে মই আদৰণিহে জনাইছো ইয়াৰ ওপৰে তেওঁ লগতে কৈছে চাকৰি পুৱাই চাকৰি পালে সমস্যাৰ সমাধান হলে ধৰণা প্ৰতিবাদ কিয় লাগে বনচাইন কৰোৱাৰ প্ৰসংগত তেওঁ পুনৰ কয় চৰকাৰেহে চহীহে লৈছে ধৰণা প্ৰতিবাদ বন্ধ কৰা নাই এয়া কৌশল হ'ব পাৰে কৌশল মানে বেয়া কাম নহয় ইয়াৰ উপৰি তেওঁ গুৱাহাটীত জাৰি কৰা 144 ধাৰাও প্ৰত্যাহাৰ কৰা হ'ব বুলি প্ৰকাশ কৰিছে ইফালে ৰাজ্য উত্তাল হৈ থকা নকল সোণৰ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কয় এয়া দুজন লোভী মানুহৰ মাজৰ কাম অৱশ্যে তেওঁ অসমৰ পৰা নকল সোণৰ বেহা শেষ কৰিব বুলিও প্ৰকাশ কৰিছে এই সংবাদ মেলতে তেওঁ জুনমণি ৰাভা কাণ্ডৰ সন্দৰ্ভত কয় এই গোচৰ ইতিমধ্যে চিবিআইলৈ প্ৰেৰণ কৰা হৈছে আনহাতে তদানীন্তৰ নগাঁও জিলাৰ আৰক্ষী অধীক্ষক লীলা দলেৰ নাম জুনমণি ৰাভাৰ মাতৃয়ে দাখিল কৰা এজাহাৰত উল্লেখ কৰা প্ৰসংগত কয় চিবিআইয়ে এফআইআৰ তদন্ত কৰি যদি কাৰোবাক দোষী হিচাপে পায় তেন্তে তেওঁ জেললৈ যাব লাগে লগতে মুখ্যমন্ত্ৰীয়ে কয় যিহেতু অসম চৰকাৰ গোটেই গোচৰটো চিবিআইলৈ প্ৰেৰণ কৰিছে গতিকে অসম চৰকাৰে আৰু এই বিষয়ত কোনো মন্তব্য নকৰে এই মুহূৰ্তত জনাইছো আন এটা গুৰুত্বপূৰ্ণ খবৰ আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম পুলিচত চাকৰিৰ বাবে ভুৱা কম্পিউটাৰ চাৰ্টিফিকেট দিয়া কমেও 1000 মানুহ এৰেষ্ট হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে ইউপিএছচিৰ পৰীক্ষাত আজি উজলিছে অসমৰ যুৱক আজি ইউপিএছচিৰ পৰীক্ষাত অসমৰ যুৱকে দখল কৰিছে পঞ্চম স্থান আজি ইউপিএছচিৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে এইবাৰ পঞ্চম স্থানত আছে অসমৰ এগৰাকী মেধাৱী ছাত্ৰ ছাত্ৰগৰাকীৰ নাম হৈছে অসমৰ সেই ছাত্ৰগৰাকীৰ নাম হৈছে ময়ূৰ হাজৰিকা তেজপুৰৰ ছাত্ৰ ময়ূৰ হাজৰিকা বুলি জানিব পৰা গৈছে আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি এটা ডাঙৰ মন্তব্য কৰিছে অহা জুলাই মাহত পুনৰ 22,765 পদৰ বাবে বিজ্ঞাপন প্ৰকাশ পাব বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আন এটা খবৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰ আন এটা মন্তব্য কৰিছে জুনত চাকৰি নোপোৱা প্ৰাৰ্থীসকলৰ টকা ঘূৰাই দিয়া হ'ব বুলি আন এটা ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা পৰৱৰ্তী খবৰটো হৈছে অতি শীঘ্ৰেই ঘোষণা কৰা হ'ব অসম উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল অসম উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ পৰীক্ষাৰ্থীসকলে তেওঁলোকৰ ফলাফলসমূহ আৰু মাৰ্কশ্বীট ইয়াৰ অফিচিয়েল ৱেবছাইটত চাব আৰু ডাউনলোড কৰিবলৈ পাব অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদে অতি শীঘ্ৰেই দ্বাদশ শ্ৰেণীৰ ফলাফল ঘোষণা কৰিব উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ্থীসকলে তেওঁলোকৰ ফলাফলসমূহ আৰু মাৰ্কশ্বীট ইয়াৰ অফিচিয়েল ৱেবছাইট ahsec.assam.gov.in-ত চাব আৰু ডাউনলোড কৰিব পাৰিব দ্বাদশ শ্ৰেণীৰ নম্বৰ প্ৰাপ্ত কৰিবলৈ পৰীক্ষাৰ্থীসকলে তেওঁলোকৰ লগইন প্ৰমাণ পত্ৰ প্ৰদান কৰিব লাগিব তেওঁলোকৰ ৰোল নম্বৰ আৰু এক সুৰক্ষা কোড ব্যৱহাৰ কৰি পৰীক্ষাৰ্থীসকলে এই ৱেবছাইটত লগইন কৰিব পাৰিব জানিব পৰা মতে এই বৰ্ষৰ অসম বোৰ্ড পৰীক্ষাৰ ফলাফল এখন সংবাদমেলত উন্মোচন কৰা হ'ব
शिक्षामंत्री डॉक्टर अनुज पेगड़िया कैसे जिको मुहूर्त जिको समय घोषणा कर उच्चतर माध्यमिक परीक्षार फलाफल क्यों पूर्वते मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मार शिक्षामंत्री डॉक्टर अनुज पेगड़िया कैसे एतिया पूर्वते के जाननी दिया नहय केतिया घोषणा कर रिजाल्ट हठात नोटिफिकेशन जारी करा हबो आरो हठात घोषणा करा हबो अखम उच्चतर माध्यमिक परीक्षार फलाफल जी धरणे मेट्रिकर रिजाल्ट घोषणा करा हैछिल हठात घोषणा करा हैछिल ठीक तनदरे अगा पिसा कय घोषणा करार कथा कयसिले शिक्षामंत्री डॉक्टर अनुज पेगड़िया ठीक तनदरे आयार सेकेंडरी फलाफल ठीक तनदरे घोषणा करा हबो परवर्ती खबर तो हैछे 25 मे 45,000 पदत नियुक्ति एई डांगर घोषणा करिछे मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा सकलोखिनि हले 88,000 नियुक्ति सम्पूर्ण हब बुली कय मुख्यमंत्री गराकिये तृतीय और चतुर्थ श्रेणी नियुक्तिर क्षेत्रत जुलाई माहत अतिरिक्त तालिका उलाब बुली लगते मुख्यमंत्री जनाइछे 25 मेत 45,000 पदत नियुक्ति दिब राज्य सरकारे एई खण्डबत आजि मुख्यमंत्री गराकिये कय 25 मेर दिनर 3 बजात नियुक्तिर समारोह आयोजन करिछु 45,000 नियुक्तिर व्यवस्था करा हैछे किन्तु दिव्यांग सकलर स्वास्थ्यर परीक्षा पास नुहुवात फलाफल उठाल करि रखा हैछे तार परिप्रेक्षितत नियुक्ति पुआ व्यक्तिर संख्या हबगै 44,703 गराकी लगते मुख्यमंत्री कय यार भितर तृतीय श्रेणी 11,048 गराकी चतुर्थ वर्गत 13,739 गराकी अखम आरक्षीत 1,279 जन अखम पुलिस रेडियो अर्गेनाइजेशनत 553 जन फायर एंड एमार्जेंसी सार्विसत 39 जन होमगार्डत 307 जन रेलत 301 जन आबकारी विभागत 222 जन और फरेस्ट बेटेलियनत 2,720 जन अखमत आरक्षी शहीद परियालर 231 जने पाब नियुक्ति स्वास्थ्य विभागत कर्मबूर नियुक्ति हब 5,281 टा शिक्षा विभागत महाविद्यालयर अध्यापक और तृतीय चतुर्थ श्रेणी 704 गराकी नियुक्ति पाब यार भितरत अध्यापकर संख्या 421 गराकी असिस्टेंट प्रोफेसर नियुक्ति दिया हब कलेज शिक्षकर सहकारी अध्यापक और कर्मचारी परीक्षार फलाफल आज 4 बजात पोर्टेलत उपलब्ध हब माध्यमिक शिक्षकर 2,332 पदत नियुक्ति हब एबार शिक्षक नियुक्तित कोनो बाहिरर लोके पुआ नाय काकतत प्रकाश पुआ बातरी शुद्ध नहय आन एटा गुरुत्वपूर्ण खबर हैछे जन्म मृत्युर तथ्य भोटार तालिकार सहिते संलग्न संयोग करिबलै सरकारे आनिब विधेयक एई मन्तव्य करिछे गृहमन्त्री अमित शाहे केन्द्रीय गृहमंत्री अमित शाहे सोमवारे कय जे मृत्यु और जन्म मृत्युर सहिते जड़ित तथ्यक भोटार तालिका और सामग्रिक उन्नयन प्रक्रियार सहिते संयोग करिबलै संसदत एक विधेयक अनार परिकल्पना करा हैछे भारतर महापंजीयक तथा लोकप्रिय आयुक्तर कार्यालय जनगणना भवन उद्बोधन करि अमित शाहे कय जे लोकप्रिय एने एक प्रक्रिया जी उन्नयनमूलक कार्यसूचीर आधार हब पारे लगते तेओ कय जे डिजिटल सम्पूर्ण और सठिक लोकप्रियर तथ्यर बहुमात्रिक लाभ हब पारे लोकप्रियर तथ्यर ऊपर भित्ति करि परिकल्पना करिले उन्नयने आटाइतकै दरिद्र लोकर ऊपरलै उसरलै जुवाटो निश्चित करे जन्म और मृत्युर प्रमाणपत्र तथ्य विशेष धरणे संरक्षण करिले उन्नयनमूलक कामर सठिक परिकल्पना करिब परा जाब बुली अमित शाहे लगते कैसे परवर्ती खबर तो हैछे जुनमणि राभार मृत्यु प्रसंग एगराकी प्राक्तन शीर्ष आरक्षी विषयार एटा चिंता उद्वेगकारी पोस्ट जुनमणि राभार रहस्यजनक मृत्युए एटा जुकारिछे समग्र राज्यखन जुनमणि राभार मृत्युर रहस्य भेद करिबलै जुवाटो आमार उद्देश्य नहय एइटो पुलिसर काम किन्तु प्रासंगिक किछु गुरुत्वपूर्ण कथा आछे आमार चाकरिर आरम्भणिर समयते प्राय 37 बछर आगते पुलिस अफिसारर केतपुर रं एग्जाम्पुलर कहानी पुलिस महलत प्रचलित आछिल एजने बहु संख्यक अवैध आन एटा गुरुत्वपूर्ण खबर हैछे लक्ष्मीपुरर
অপরাধ নিয়ন্ত্রণৰ বাবে আনন্দ মিশ্রৰ বিশেষ তৎপরতা মুকলি কৰিছে ইনপুট নম্বৰ। এই মুহূর্তে জনায় আছো গুরুত্বপূর্ণ খবর। লক্ষিমপুর জেলার আরক্ষী অধীক্ষক হিসাবে দায়িত্বভার গ্রহণ করিয়েই জেলাখনের অপরাধ নিয়ন্ত্রণের ক্ষেত্রে বিশেষ পদক্ষেপ গ্রহণ করেছে আইপিএস বিষয়া আনন্দ মিশ্রই। জেলাখনত বছর বছর ধরে অব্যাহত থাকা নকল খুন, নকল নোট আদি অবৈধ ব্যবসায়ের বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করবলে বিচারিছে সর্বসাধারণের সহযোগিতা। ইয়ার বাবে তেও আজি মুকলি করেছে একটা বিশেষ ইনপুট নম্বর। তেও মুকলি করা এই ইনপুট নম্বরটি হয়েছে 6000815799। পুনর্বার জানাইছো 6000815995799। এই নম্বরের জড়িয়ে সকল লোকে নকল খুন, নকল নোটর লগতে আন যিকোনো অপরাধের বিষয়ে অবগত করিব পারিব। উল্লেখযোগ্য যে জুনমণি রাভা কাণ্ডই সৃষ্টি করা বিতর্কর মাজতেই লক্ষিমপুরের আরক্ষী অধীক্ষক হিসাবে দায়িত্ব লাভ করেছে আনন্দ মিশ্রই।